কোটি বছৰ আগত পৃথিৱী আমি আজি দেখাৰ দৰে ৰূপ ল'বলৈ আৰম্ভ কৰিছিল। কলৰাডো নদীয়ে গ্ৰেণ্ড কেনিয়ন বনাবলৈ আৰম্ভ কৰিছিল। হিমালয়ৰ নিচিনা পৰ্বত থিয় হ'বলৈ আৰম্ভ কৰিছিল, যাৰ বাবে বতৰৰ পেটাৰ্ণ সলনি হ'বলৈ ধৰিছিল আৰু পৃথিৱী ঠাণ্ডা হ'বলৈ আৰম্ভ কৰিছিল। পেনেমাৰ ইষ্টুমেচ নৰ্থ আৰু ছাউথ আমেৰিকা সংলগ্ন কৰিবলৈ আৰম্ভ কৰিছিল। আটলাণ্টিক আৰু প্ৰশান্ত মহাসাগৰ যেতিয়া এটাই আন্ত ওচৰলৈ আহিছিল, তেতিয়া পৃথিৱী আগতকৈ আৰু বেছি ঠাণ্ডা হৈ আহিবলৈ ধৰিছিল আৰু সেই সময়তে ভূমণ্ডলত এবিধ নতুন উদ্ভিদ গজিবলৈ লৈছিল। চাই সিটোৱেও দুখন ভৰিৰ ওপৰত চলা ফুৰা কৰিবলৈ শিকি ল'লে। কিন্তু যেতিয়া পৰিয়াল আৰু বেছি ডাঙৰ হৈ আহিল, ওচৰে পাজৰে থকা খাদ্য কমি গ'ল। এতিয়া জীয়াই থকাৰ উপায় আছিল ওচৰতে থকা ঘাঁহ বনত যি খোৱা বস্তু আছে সেইবোৰেই খোৱা, নহ'লে দূৰত থকা ফলৰ গছবোৰলৈ উধাই মুধাই দৌৰা। কিন্তু তাতো আমাৰ ভয় আছিল, কাৰণ হিংস্ৰ জন্তুৰ লগত যুদ্ধ কৰাৰ আমাৰ সাহস নাছিল। প্ৰথম খোজৰ 10-12 লাখ বছৰ পিছত আমি বহু দূৰলৈ বেগেৰে খোজকাঢ়ি যাব পৰা হ'লোঁ আৰু আমি একেলগে এটা গোট হৈ কাম কৰিবলৈ শিকিলোঁ। এতিয়া খাদ্য বিচৰা আৰু আশ্ৰয় লোৱাত সহজ হ'ল, কিন্তু পোৱালি জন্ম দিয়াটো কঠিন হৈ পৰিল, কাৰণ অপৈণত পোৱালিবোৰ এটা দীঘলীয়া সময়লৈ কঢ়িয়াই লৈ ফুৰিবলগীয়া হ'ল যেতিয়ালৈকে ভালদৰে পৈণত হৈ নুঠে। সেইবাবে কিছুমান প্ৰজাতিৰ ভিতৰত আমিও এটা, যিয়ে বছৰ ধৰি কেঁচুৱা কঢ়িয়াই লৈ ফুৰোঁ। ৩৫ লাখ বছৰ আগত আমি আছিলোঁ অষ্ট্ৰেলোপিথিকান। আমাৰ মস্তিষ্ক এতিয়া আগতকৈ অলপ ডাঙৰ আৰু সকলো সময়তে আমি এতিয়া দুখন ভৰিৰে খোজ কাঢ়োঁ, কিন্তু এতিয়াও হিংস্ৰ জন্তুৰ আগৰ পৰা আমি নিজকে বচাব নোৱাৰোঁ। ইয়াত আকৌ প্ৰকৃতিৰ নিৰ্বাচন, যে আমি যিমানেই স্মাৰ্ট হ'ম সিমানেই বেছি দিনলৈ জীয়াই থাকিম। সেইবাবে প্ৰকৃতিয়ে আকৌ উৎকৃষ্ট বিকাশৰ দ্বাৰা মস্তিষ্কৰ শক্তি বৃদ্ধি কৰাত লাগে, যাৰ বাবে আমাৰ যমাচুল কমিয়ে আৰু মস্তিষ্কৰ আকাৰ দুগুণ ডাঙৰ হৈ পৰিল। ২৩ লাখ বছৰ আগত এইটো হ'ল হোমো হেবোলাছ, যাক হেণ্ডিমেন বুলিও জনা যায়।
ডাঙৰ মগজুৰ সৈতে দুখন ভৰিৰে খোজ কৰা এটা সম্পূৰ্ণ নতুন ধৰণৰ প্ৰাণী। আগতকৈ ডাঙৰ, শক্তিশালী আৰু বুদ্ধিমান। হোমো হেবিলাস, যিয়ে প্ৰথম শিলেৰে অস্ত্ৰ তৈয়াৰ কৰিছিল। 300 কোটি বছৰৰ বিকাশৰ পিছত এতিয়া আমাৰ ভাগ্য নিজৰ। প্ৰথম প্ৰজাতি যিয়ে অস্ত্ৰ আৱিষ্কাৰ কৰিলে। এতিয়া আমি হিংস্ৰ জন্তুবিলাকক খেদি সিহঁতৰ খাদ্য খাব পাৰোঁ। এই অস্ত্ৰবোৰে হৈ পৰিল আমাৰ নতুন আধাৰ। এইবোৰ ব্যৱহাৰ কৰি এদিন আমি খেতি কৰিম, ঘৰ বনাম, পৃথিৱী বেলেগ হিচাপত গঢ়ি তুলিম আৰু এদিন মহাকাশলৈও যাত্ৰা কৰিম। অস্ত্ৰ ব্যৱহাৰ কৰাৰ ফলত আমাৰ হাতৰ আঙুলিবোৰ শক্তিশালী হৈ পৰিল, যাৰ বাবে আমি আজি গোটেই দিনটো লিখি থাকিব পাৰোঁ। কাৰণ 20 লাখ বছৰ আগৰে পৰাই আমি বিভিন্ন অস্ত্ৰ ব্যৱহাৰ কৰি এই হাত দুখনেৰেই নিজৰ ভাগ্য লিখি আহিছোঁ।